অসম চৰকাৰৰ উদ্যোগত শিৱসাগৰত জয়া স্মৃতি দিৱস পালন। জয়াৰ জন্মভূমি মাদুৰীত নিৰ্মাণ হ'ব জয়মতী স্মৃতিক্ষেত্ৰ। স্মৃতিক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰিব মন্ত্ৰী পীয়ুষ হাজৰিকাই। প্ৰাৰম্ভিক পৰ্যায়ত চৰকাৰে মুকলি কৰিছে 4 কোটি টকা আৰু উপস্থিত থাকিব কেইবাজনো সাংসদ, মন্ত্ৰী, বিধায়ক। আৰু পুনৰ জনাইছোঁ, এইবাৰ শিৱসাগৰত অসম চৰকাৰৰ উদ্যোগত জয়া স্মৃতি দিৱস পালন কৰা হৈছে। জয়াৰ জন্মভূমি মাদুৰীত নিৰ্মাণ হ'ব জয়মতী স্মৃতিক্ষেত্ৰ। স্মৃতিক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰিব মন্ত্ৰী পীয়ুষ হাজৰিকাই। প্ৰাৰম্ভিক পৰ্যায়ত চৰকাৰে মুকলি কৰিছে 4 কোটিকৈ টকা। উপস্থিত থাকিব কেইবাজনো সাংসদ, মন্ত্ৰী, বিধায়ক। আৰু উপস্থিত আছে এনি নিউজৰ এক্সিকিউটিভ এডিটৰ নবনীতা কলিতাও। আৰু এই সন্দৰ্ভত সবিশেষ জনাব শিৱসাগৰৰ পৰা উৎপল বৰাই। আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ শিৱসাগৰলৈ। শিৱসাগৰত উপস্থিত আছে আমাৰ উজনি অসমৰ ব্যুৰ' চিফ উৎপল বৰা। উৎপল বৰা, আপোনাৰ কাষলৈ আহিছোঁ। আচলতে এই মুহূৰ্তত নাজিৰাৰ পদূলি উদুলি মুদুলি, আৰু এই গোটেই উদুলি মুদুলি যিটো পৰিৱেশ, এই পৰিৱেশটোৰ লগত এক ইতিহাস বিজড়িত হৈ আছে। আৰু এই ইতিহাস হৈছে এক অমৰ ইতিহাস, যি ইতিহাসত এক বৰ্ণিল নাৰীৰ বীৰত্ব সত্তা, এটা সত্তা আচলতে প্ৰতিচ্ছবিত হৈছে। আৰু নাৰীৰ যেতিয়া বীৰ গাথা কোৱা হয়, তেতিয়া সদায় বীৰ নাৰী জয়মতীৰ কথা কোৱা হয়। এই মুহূৰ্তত আমি মাদুৰীত উপস্থিত আছোঁ, আৰু মাদুৰীৰ যি পৰিৱেশ, এই পৰিৱেশটোক এনেধৰণে এক প্ৰতিচ্ছবিত কৰা হৈছে। আপোনালোকে দেখা পাইছে যে এনেধৰণৰ এটা পৰিৱেশ নিৰ্মাণ কৰা হৈছে, খুব ধুনীয়া এটা পৰিৱেশ। এই পৰিৱেশটো মই অকণমান কৈ যাব বিচাৰিম যে পোনে পোনে দেখা পাব, সেয়া হৈছে জয়দৌল। এয়া হৈছে জয়দৌল। জয়দৌলৰ কাষত জয়সাগৰ পুখুৰী আছে। পুখুৰী, জয়সাগৰ পুখুৰীটো আছে এই মুহূৰ্তত দেখুৱাইছে। এয়া জয়সাগৰ পুখুৰী, জয়দৌল। আৰু জয়দৌলৰ পিছত জেৰেঙা পথাৰত যিটো সেই ত্যাগ, যি আত্মত্যাগ, যি বলিদান আছিলে, সতী জয়মতী বুলি কোৱা হয়, সতী জয়মতীৰ যি বলিদান আছিলে, সেই বলিদানক আজি 344 সংখ্যক মহিয়সী জয়মতী স্মৃতি দিৱস হিচাপে উদযাপন কৰা হৈছে মাদুৰীৰ বোকোচাত। খুব ধুনীয়া এক পৰিৱেশ ইয়াৰ চৌদিশে। চৌদিশে অসম ইতিহাসৰ বৰ্ণিল পৃষ্ঠাটোক আঁচোৰা হৈছে, স্পৰ্শ কৰা হৈছে, তাক জানিব আৰু বুজিবৰ বাবে এটা পৰিৱেশ নিৰ্মাণ কৰা হৈছে। আৰু এই গোটেই নিৰ্মাণৰ পৰিৱেশৰ আমি আৰু বিস্তৃতভাৱে যাম। তাৰ আগত আজিৰ এই স্মৃতি দিৱসটোৰ লগত যি ৰজিতা খুৱাই যি কোৰাছ ইতিমধ্যে সাজু কৰিছে, সেই কোৰাছলৈ যাম। কিন্তু তাৰ আগত গোটেই পৰিৱেশটো আপুনি দেখিছে বৃহৎভাৱে, কেন্দ্ৰীয়ভাৱে আজি অসম চৰকাৰৰ আহোম জনগোষ্ঠী উন্নয়ন পুঁজি সমিতিৰ উদ্যোগত জয়মতী স্মৃতি দিৱস স্থায়ী সমিতি, বৃহত্তৰ মাদুৰী, মেছাগড়, মঠিয়া চিগাবাসী আৰু বিভিন্ন দল সংগঠনৰ সহযোগত আজি মহিয়সী জয়মতী স্মৃতিক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰা হ'ব। আৰু ইয়াতেই অসমৰ জলসম্পদ মন্ত্ৰী, জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকা ইয়াত উপস্থিত হ'ব। আমি সেইখিনিৰে লৈ যাম। তাৰ আগত আমি কোৰাছ আজি খুব সুন্দৰভাৱে, তেখেতসকলে দেখিছে যে আহোম যিসকল ৰমণী, যিসকলে আজিও জয়মতীক তেওঁলোকৰ জীৱনৰ আদৰ্শ হিচাপে লয়, সেই যি নাৰী সত্তাৰ জাগ্ৰত এক অতন্দ্ৰ প্ৰহৰী হিচাপে লয়, সেই জয়মতীক স্মৃতি কৰি, আৰু সতী জয়মতীক স্মৃতি কৰি বুৰঞ্জীৰ সেই স্বৰ্ণীল পৃষ্ঠাটোক আঁচুৰি এক কোৰাছ এই মুহূৰ্তত তেওঁলোকে পৰিৱেশন কৰিব। সেই কোৰাছ আমি শুনাবৰ বাবে আগবাঢ়িছোঁ। আপোনালোকে আৰম্ভ কৰক। জয়া গৰ্ণ্য লৰ বুকুত
জয়া নাই অর্থাৎ জয়মতী নাই কিন্তু তেওঁ নারীর যে বীরত্ব তেওঁ এৰি থৈ গৈছিল জেৰেঙা পথাৰৰ বকোছাক তাত আজি এনে ধৰণে ৰোমন্থন কৰা হৈছে আজি এনে ধৰণে প্ৰত্যেকে গীত মাত তেওঁৰ স্মৃতিতে এৰি থৈ যোৱা ইতিহাসৰ লগত একেলগে একাত্ম হ'ব বিচাৰিছে আৰু জীপাল হৈছে মাধুৰীৰ ক্ষেত্ৰ জীপাল হৈছে জয়মতীৰ এই স্মৃতিক্ষেত্ৰ